Hello viewers, আজি মই এই ভিডিওটোত দেখাম কেনেকৈ আমি ফাইল ট্ৰান্সফাৰ কৰিব পাৰোঁ। ফাইল ট্ৰান্সফাৰ মানে আমাৰ মোবাইলত থকা বস্তু এটা কেনেকৈ আমি কম্পিউটাৰত লৈ যাব পাৰোঁ আৰু কম্পিউটাৰ বা লেপটপত থকা বস্তু এটা আমি কেনেকৈ মোবাইলত নিব পাৰোঁ। ফাইল ট্ৰান্সফাৰ কাৰণে আমাক লাগিব এটা ডাটা কেবল, USB কেবল যিডাল আমাৰ চাৰ্জৰ কাৰণে ইউজ কৰোঁ। তাৰ কাৰণে ফাৰ্ষ্ট আমি কি কৰিব লাগিব, এটা পইণ্ট আমি লেপটপত কানেক্ট কৰিব লাগিব আৰু আন এটা পইণ্ট মোবাইলত কানেক্ট কৰিব লাগিব। দেখিছা ইমেজটো মই দেখুৱাই দিছোঁ কেনেকৈ কানেক্ট কৰিব লাগে। কানেক্ট কৰাৰ পিছত আমাৰ ডিভাইচটো এনেকুৱা দেখা যাব, দেখিছা? এটা সাইড আমাৰ লেপটপত কানেক্ট হৈ আছে আৰু এটা সাইড আমাৰ মোবাইলত কানেক্ট হৈ আছে। কানেক্ট হোৱাৰ লগে লগে আমাক মোবাইলত এটা নটিফিকেশ্যন আহিব। নটিফিকেশ্যন দেখা যাব চাৰ্জিং ডিভাইচ, ঠিক আছে? চাৰ্জিং ডিভাইচ বুলি এক্টিভেট হৈ যাব। তাত ক্লিক কৰিলে আমাৰ ফাইল ট্ৰান্সফাৰ অপশ্যনটা এক্টিভেট হৈ যাব। দেখিছা মই হাইলাইট কৰিছোঁ। আমি ফাইল ট্ৰান্সফাৰ কৰিব হ'লে ফাইল ট্ৰান্সফাৰ অপশ্যনটো চিলেক্ট কৰিব লাগিব। ডকুমেণ্টছ ট্ৰান্সফাৰ কৰিব হ'লে এইটো চিলেক্ট কৰিলে আমাৰ যিকোনো বস্তু ইমেজ বা ডকুমেণ্টছ আমি ইফালৰ পৰা ইফাল ট্ৰান্সফাৰ কৰিব পাৰিম, ঠিক আছে? মই এটা কৰি দেখুৱাম ফাইল ট্ৰান্সফাৰ কৰিলে কেনেকুৱা হয়, ঠিক আছে? এইটো ফাৰ্ষ্ট এক্টিভেট কৰিবা, য়েছ কৰিবা। তাৰপিছত আমি ডিছপিচিত যাম। ডিছপিচিত গ'লে ফাৰ্ষ্ট আমাৰ দুটা ডিভাইচে দেখাত পোৱা যাব, কিন্তু মই যেতিয়া মোবাইল এটা কানেক্ট কৰিম USB অপশ্যনটো চিলেক্ট কৰিম। কেতিয়াবা মোবাইলত কি হয়, USB অপশ্যনটো নাহিলে আমি ছেটিংছত গৈ চাৰ্চ কৰি উলিয়াব পাৰোঁ। ছেটিংছত USB চাৰ্চ কৰিলে ফাইল ট্ৰান্সফাৰ অপশ্যনটো ওলাই পৰে। অট'মেটিক এটা নতুন ডিভাইচ এক্টিভেট হৈ যায়, দেখিছা? মোবাইলৰ ডিভাইচটো, সেইটো মোবাইলৰ কোম্পানীৰ নাম ওলাই যায় Oppo F17। ইয়াত মই ক্লিক কৰিম। ক্লিক কৰিলে মোবাইলৰ ইণ্টাৰনেল ষ্ট'ৰেজটো দেখা পোৱা যাব, কিমান মেমৰি আছে। এতিয়া মোৰ মেমৰি কমাবলৈ হ'লেও মই ইয়াৰ পৰা কপি কৰি ডেস্কটপত ৰাখিব পাৰোঁ বা কাট কৰি ৰাখিব পাৰোঁ। এতিয়া মোৰ মোবাইলৰ মেমৰিখিনি অ'পেন হৈ গ'ল। এতিয়া মোৰ কেতিয়াবা মোবাইল কেমেৰাত ফটো তোলা বস্তু লাগে, তেতিয়া আমি সদায় DCM ফল্ডাৰটোত যাব লাগিব। সদায় আমি কেমেৰা ফটোখিনি DCM ফল্ডাৰটোত ছেভ হয়। DCM ফল্ডাৰত ক্লিক কৰিলে কেমেৰা অপশ্যনটো আহে। এই কেমেৰাত গৈ পেলাই আমি মোবাইলত যিয়ে ফটো তুলিছোঁ সেই ফটোখিনি ল'ব পাৰোঁ বা কপি কৰিব পাৰোঁ। ডিভাইচটোত আহি পৰে, দেখিলা? ঠিক তেনেকৈ মই বেলেগ ইমেজো কপি কৰিব পাৰোঁ। মোৰ ইয়াত বাহিৰত আছে ইণ্ডিয়া মেপ এখনে আছে, দেখিছা? এখন ইণ্ডিয়া মেপখন, ইয়াত লগো এটা আছে। এই লগোটো মই কপি কৰিম। লগোটো কপি কৰিবলৈ কি কৰিব লাগিব, ফাৰ্ষ্ট কপি বা কাট যিকোনোৱে কৰিব পাৰোঁ। কপি কৰিলোঁ, তাৰপিছত মিনিমাইজ কৰি মোৰ যিটো ফল্ডাৰতে লাগে সেই ফল্ডাৰটো গৈ পেষ্ট কৰি দিম। যিটো লোকেশ্যনতে মোৰ পেষ্টৰ সুবিধা হয় তাতে পেষ্ট কৰিম। পেষ্ট কৰিলে মোৰ এতিয়া ফটোখন মোবাইলটো আছে বা কম্পিউটাৰটো আছে, দুটা লোকেশ্যনটা আছে, ছেভ হৈ আছে, ঠিক আছে? ঠিক তেনেকৈ যেনেকৈ আমি মোবাইলৰ পৰা আনিলোঁ, তেনেকৈ আমি ডেস্কটপত থকা ফটো এখনো কম্পিউটাৰলৈ বা মোবাইললৈ লৈ যাব পাৰোঁ। এতিয়া মোৰ এই ডেস্কটপত ফটো এখন আছে, এইখন মই মোবাইলত লাগে। তাৰ কাৰণে মই ফাৰ্ষ্ট ফটোখন কপি কৰিম, ৰাইট ক্লিক কৰি কপি কৰি মই আকৌ মোবাইলৰ লোকেশ্যনটোত যাম। ফাইলটো অ'পেন কৰিলোঁ, মোবাইলৰ লোকেশ্যনটো। এতিয়া মই মোবাইলৰ ভিতৰত যিকোনো ফল্ডাৰত পেষ্ট কৰিব পাৰোঁ বা বাহিৰতো পেষ্ট কৰিব পাৰোঁ। এতিয়া মই পিকচাৰ অপশ্যনতে পেষ্ট কৰি দিলোঁ। পেষ্ট কৰিলে অলপ সময়লৈ ডাউনলোড হৈ যাব। কেতিয়াবা যদি ছেম বস্তুৰে কপি কৰিলে ৰিপ্লেচ কৰিবলৈ সোধা হয়, ছেম হ'লে আমি কপি কৰি দিব পাৰোঁ, ৰিপ্লেচো কৰি দিব পাৰোঁ। এতিয়া মোৰ এই ইমেজটো ডেস্কটপতো আহে, মোবাইলটো আহি গ'ল। এতিয়া ইমেজখন মোবাইলত চাব হ'লে আমি গেলেৰীত যাব পাৰোঁ। মোবাইলৰ গেলেৰীত গৈ যদি আমি চাওঁ, আমাৰ গেলেৰীত এখন ডিছপ্লে হ'ব। সদায় মন কৰিবা, ইমেজবোৰ সদায় গেলেৰীত ডিছপ্লে হয়, কিন্তু PDF, এক্সেল ফাইল, ৱৰ্ড ফাইল এইবোৰ আমাৰ গেলেৰীত ডিছপ্লে নহয়। এইবোৰ চাবলৈ হ'লে ফাইল মেনেজাৰত যাব লাগিব, নহ'লে ডাউনলোডছত গৈ আমি চাব পাৰোঁ। যিবোৰ PDF ফাইলবোৰ দেখিছা, সেইবোৰ PDF ফাইলবোৰ আমি ডাউনলোডছত গৈ চাব পাৰোঁ, ঠিক আছে? এইটো গম পাইছা, ফাইল ট্ৰান্সফাৰ সহায়ত আমি উইদাউট ইণ্টাৰনেট যিকোনো ডাঙৰ ডকুমেণ্টছ MB-টো বেছি হ'লেও আমি সহজতে ইফাল কৰিব পাৰোঁ। মোবাইলৰ পৰা ডেস্কটপৰ পৰা মোবাইল কৰিব পাৰোঁ। ফাইল ট্ৰান্সফাৰ সহায়ত আমি মোবাইলৰ মেমৰিও কমাব পাৰোঁ। মোবাইলত থকা বেছি বস্তু আমি ডেস্কটপত কপি কৰিব পাৰোঁ। যিবোৰ ইম্পৰ্টেণ্ট ফাইল হয় আমি ডেস্কটপত কপি কৰি ৰাখি থ'ব পাৰোঁ।